অসম মুণ্ডা মহাসভাৰ মৰাণ আঞ্চলিক সমিতিৰ সৌজন্যত মৰাণ মিৰিহুলাত ছাত্ৰ ছাত্ৰীসকলৰ সম্বৰ্ধনা আৰু শৈক্ষিক সজাগতা সভা অনুষ্ঠিত। অসম মুণ্ডা মহাসভাৰ মৰাণ আঞ্চলিক সমিতিৰ সৌজন্যত আজি মৰাণ মিৰিহুলা মুণ্ডা সমাজৰ কাৰ্যালয়ত ছাত্ৰ ছাত্ৰীসকলৰ সম্বৰ্ধনা অনুষ্ঠান আৰু শৈক্ষিক সজাগতা সভা অনুষ্ঠিত কৰা হয়। মৰাণ আঞ্চলিক সমিতিৰ অধ্যক্ষ জয়ন্ত মুণ্ডাৰ অধ্যক্ষতাত অনুষ্ঠিত বৈঠকত ছাত্ৰ ছাত্ৰীসকলক ফুলাম গামোচা আৰু অভিনন্দন পত্ৰৰে সম্বৰ্ধনা জনোৱা হয়। মৰাণ আঞ্চলিক সমিতিৰ সচিব ফিলিপ বেঙৰ উদ্দেশ্য ব্যাখ্যাৰে আৰম্ভ হোৱা বৈঠকখনত ছাত্ৰ ছাত্ৰী আৰু অভিভাৱকৰ সৈতে আদিবাসী ছাত্ৰ সন্থাৰ মৰাণ আঞ্চলিক সমিতিৰ প্ৰাক্তন সভাপতি প্ৰদীপ কুৰ্মী, তাঁতী সমাজৰ মৰাণ আঞ্চলিক সমিতিৰ সভাপতি মালু তাঁতী আৰু সমূহ প্ৰাথমিক সমিতিৰ বিষয়ববীয়া আৰু স্থানীয় গণ্য মান্য ব্যক্তিসকলে অংশগ্ৰহণ কৰে। অসম মুণ্ডা মহাসভা মৰাণ আঞ্চলিক সমিতিৰ উদ্যোগত তথা আমাৰ মৰাণ আঞ্চলিক সমিতিৰ অন্তৰ্গত থকা সমূহ প্ৰাথমিক সমিতিৰ সহযোগত আমাৰ মৰাণ মিৰিহুলা মুণ্ডা সমাজৰ কাৰ্যালয়ত আমাৰ 2022 বৰ্ষৰ মেট্ৰিক পাছ আৰু হাই ছেকেণ্ডেৰী পাছ ছাত্ৰ ছাত্ৰীসকলৰ অভিনন্দন অনুষ্ঠান শৈক্ষিক সজাগতা সভা আয়োজন কৰিলোঁ। এই সভাত আমাৰ মৰাণ আঞ্চলিক সমিতি সমূহ প্ৰাথমিক সমিতি উপস্থিত হৈ আমাক যি সহায় সহযোগিতা আগবঢ়াইলে সকলোকে ধন্যবাদ দিছোঁ আৰু আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ অনাগত ভৱিষ্যত উজ্জ্বল কামনা কৰিলোঁ। আজি সদ্যঘোষিত হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু উচ্চতৰ মাধ্যমিক পৰীক্ষাৰ যি 2022 বৰ্ষৰ ফলাফল ঘোষণা কৰাৰ পিছত আমি অসম মুণ্ডা মহাসভা মৰাণাঞ্চলিক সমিতি হৈ আজি অভিনন্দন অনুষ্ঠান আৰু শৈক্ষিক সজাগতা সভা আয়োজন কৰিছোঁ আৰু আমাৰ মাজত বিভিন্ন স্থানৰ পৰা আমাৰ ছাত্ৰ ছাত্ৰীসকলে আহি উপস্থিত হ'ল। আমি সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু ছাত্ৰ ছাত্ৰীসকলৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ।